নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ এটা খুব ভাল খবৰ। যিসকল যুৱক যুৱতীয়ে বিশেষভাৱে এটা চাকৰি সন্ধানত আছে সেইসকল যুৱক যুৱতীৰ বাবে বহুতেই ভাল খবৰ হয়। যিহেতু ভাৰত চৰকাৰে গ্ৰহণ কৰা DDU GKY অৰ্থাৎ দীন দয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যিখন যোজনা, সেই যোজনাৰ অধীনত যোৰহাট জিলা প্ৰশাসনে আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ সহযোগত যোৰহাট জিলাত অনুষ্ঠিত কৰিছে এখন জব ফেয়াৰ অৰ্থাৎ নিয়োগ মেলা। যিখন নিয়োগ মেলাৰ জৰিয়তে যিসকল যুৱক যুৱতী ইতিমধ্যে সংস্থাপনহীন হৈ আছে তেখেতসকলে সংস্থাপন লাভ কৰিব পাৰে। DDU GKY এই যিখন দক্ষতা বিকাশ আঁচনি, এই আঁচনিৰ জৰিয়তে ভাৰতৰ বিভিন্ন ৰাজ্যত বহুতো যুৱক যুৱতীক প্ৰশিক্ষণ দি থকা হৈছে। আমাৰ অসমতো বহুতো যুৱক যুৱতীয়ে এই আঁচনিৰ অধীনত বিনামূলীয়াকৈ প্ৰশিক্ষণ লৈ আছে আৰু এই ক্ষেত্ৰত SRLMৰ গুৰুত্বও বিশেষভাৱে লক্ষণীয় হয়। যিহেতু SRLMৰ আণ্ডাৰত আমি সকলোৱে জানো HSG গঠন হয় আৰু এই HSGৰ যিসকল CRP থাকে অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন যিসকল আছে সেইসকলৰ উদ্যোগত বিশেষকৈ পিছপৰা অঞ্চলৰ বহুতো যুৱক যুৱতীক আৰু বা HSGত জড়িত বহুতো মহিলাক এই আঁচনিৰ জৰিয়তে প্ৰশিক্ষণ দি থোৱা আছে। গতিকে এই মহিলাসকলে প্ৰশিক্ষণ লৈ ক'ত নিয়োগ পাব? যিহেতু নিবনুৱা সমস্যাটো অসমৰেই নহয়, ভাৰতৰে এটা ডাঙৰ সমস্যা। গতিকে এই DDU GKY আঁচনিৰ অধীনত বহুতে প্ৰশিক্ষণ লৈ থৈছে কিন্তু চাকৰি পোৱা নাই। এতিয়া সেই প্ৰশিক্ষাৰ্থীসকলে এই যিখন নিয়োগ মেলা হ'ব সেই নিয়োগ মেলাত অংশগ্ৰহণ কৰি এটা চাকৰি লাভ কৰিব পাৰিব। গতিকে যিসকলে DDU GKY আঁচনিৰ অধীনত প্ৰশিক্ষণ লৈ থৈছে সেই প্ৰশিক্ষাৰ্থীসকল আহিব পাৰে এই জব মেলালৈ। গতিকে এই জব মেলাখনৰ সম্পৰ্কত আপোনালোকক অৱগত কৰিলোঁ। এতিয়া ইয়াৰ সবিশেষ তথ্যখিনি আপোনালোকে চাই লওক। ভাৰত চৰকাৰৰ DDU GKYৰ অধীনত অহা 17 অক্টোবৰত 2022 যোৰহাট জিলা প্ৰশাসন আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান যোৰহাট জিলাৰ উদ্যোগত তথা তিনিচুকীয়া, ডিব্ৰুগড়, শিৱসাগৰ, চৰাইদেউ, গোলাঘাট জিলা অভিযান পৰিচালনা শাখাৰ সহযোগত এখনি নিয়োগ মেলা অৰ্থাৎ জব ফেয়াৰ আয়োজন কৰা হৈছে। ভাৰত চৰকাৰৰ DDU GKY আঁচনিৰ অধীনত প্ৰশিক্ষণ লোৱা যুৱক যুৱতীসকলৰ কৰ্মসংস্থাপনৰ উদ্দেশ্যে আয়োজন কৰা এই নিয়োগ মেলাত বহুকেইটা আগশাৰীৰ ব্যক্তিগত প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰিব। লগতে উক্ত নিয়োগ মেলাত কৰ্মসংস্থাপন প্ৰদান কৰিব। ইচ্ছুক যুৱক যুৱতীসকলক এই নিয়োগ মেলাত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ। যিসকলে এই আঁচনিৰ অধীনত প্ৰশিক্ষণ লৈ আছে সেইসকল ইতিমধ্যে এই নিয়োগ মেলালৈ যাব পাৰে। যিহেতু ইয়াত চিলেকশ্যন হোৱাৰ লগে লগে এপইণ্টমেণ্ট হ'ব, সেই কথাটো আপোনালোকে মন কৰিব। এপইণ্টমেণ্টৰ কাৰণে দেৰি নহয়, ইয়াত চিলেকশ্যন হোৱাৰ লগে লগে এপইণ্টমেণ্ট হ'ব। গতিকে যিসকলে প্ৰশিক্ষণ লৈ আছে তেওঁলোক এই মেলাত গৈ তেওঁলোকে এটা সংস্থাপন লাভ কৰিব পাৰে। যিসকল প্ৰাৰ্থী এই মেলালৈ যাব তেওঁলোকে লগত কি লৈ যাব চাওক। নথিপত্ৰ সমূহ হ'ল পাছপোৰ্ট এক কপি, আপুনি ফটো লৈ যাব, DDU GKY প্ৰশিক্ষণ সম্পূৰ্ণ কৰাৰ প্ৰমাণপত্ৰখন লৈ যাব আৰু আপোনাৰ বায়'ডাটা বা CV আপুনি লৈ যাব। স্থায়ী ঠিকনাৰ প্ৰমাণপত্ৰ অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ড বা ভোটাৰ কাৰ্ড এইখিনি আপুনি লগত ৰাখিব। শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ আপুনি লৈ যাব। পূৰ্বৰ কৰ্মৰ যদি আপোনাৰ কিবা অভিজ্ঞতা আছে তেতিয়াহ'লে সেই এক্সপিৰিয়েঞ্চ যিখন চাৰ্টিফিকেট সেইখনো আপুনি লগত নিবলৈ নাপাহৰিব। অৰ্থাৎ আপুনি আপোনাৰ বায়'ডাটাৰ সম্পূৰ্ণ যিটো ফাইল নথিপত্ৰ আপোনাৰ যি য'ত আছে সকলো আপুনি এটা ফাইল কৰি লৈ যাব। তাত যিয়ে বিচাৰে যাতে আপুনি তাৎক্ষণিকভাৱে দিব পাৰে। এতিয়া চাওক, যিহেতু এই নিয়োগ মেলাত যিবিলাক চাকৰিত আপোনাক এপইণ্টমেণ্ট দিয়া হ'ব এই চাকৰিবোৰ সাধাৰণতে কি হয়, প্ৰাইভেট ছেক্টৰৰ হয়, কিন্তু যথেষ্ট দৰমহা পাতি দিয়া হয়। ইয়াত যথেষ্ট আপোনালোকে সা সুবিধা থকা চাকৰিও পাই যাব। কিন্তু তাৰ বাবে আপোনালোকৰ অকল চাৰ্টিফিকেটকেইখন হ'লেই নহ'ব, তাৰ বাবে আপোনালোকৰ কিন্তু দক্ষতা লাগিব। যিহেতু আপোনালোকৰ এফিচিয়েঞ্চি লাগিব। সেই এফিচিয়েঞ্চিটো তাৎক্ষণিকভাৱে যিহেতু তাতেই আপোনালোকৰ চোৱা হ'ব। গতিকে আপোনালোকে কেনেকৈ নিজকে উপযুক্ত হিচাপে প্ৰমাণিত কৰিব পাৰে সেই ক্ষেত্ৰতো গুৰুত্ব দিব। গতিকে আপুনি কোনো ধৰণৰ পৰীক্ষা নিদিয়াকৈ, ফিজ নিদিয়াকৈ এদিনৰ ভিতৰতে এটা চাকৰি অধিকাৰী হ'ব পাৰে এই জব মেলাৰ জৰিয়তে। গতিকে আপুনি যদি DDU GKY আঁচনিৰ অধীনত প্ৰশিক্ষণ লৈ থৈছে তেতিয়াহ'লে 17 অক্টোবৰত যোৰহাটত আপুনি আহি যোৰহাটৰ এই জব মেলাত আপুনি অংশগ্ৰহণ কৰক। লগতে আপোনাৰ সতীৰ্থ বা ওচৰ চুবুৰীয়া সকলকো খবৰ দিয়ক। সকলোলৈকে শুভেচ্ছা জনাই আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।